মই হেনো স্বৰ্গৰ স্বৰ্গাধিপতি ইন্দ্ৰ, ৰন্ধা মেলনা কচিল, মই হেনো স্নেহ ধন্য গৰ্বিত দেৱেন্দ্ৰ, মই হেনো প্ৰকৃতিৰ সৰ্বৰূপ সন্মিলিত কৰি সৃষ্টিকৰ্তাই নিজ হাতে গঢ়াই অংগা অতিপুৰ নহয় জানো দেৱতাৰ দেৱ ঋষি নাৰদে বাৰ্তা দি গৈছে, কিছু দিনৰ পাছতেই পৃথিৱীত মহাভয়ংকৰ মহাপ্ৰলয় আৰম্ভ হ'ব। জীৱ জন্তু সৰু কীৰ্ণ মনুষ্যকে আদি কৰি একো জীয়াই নাথাকিব, সকলো ঘূৰ যাব জলৰ মাধ্য, আৰু তেতিয়া দক্ষ দক্ষ দানৱবিলাকে মূল দাঙিব দেৱালয়ত, সেই দক্ষ দানৱবোৰে আমাৰ স্বৰ্গ ৰাজ্য আক্ৰমণ কৰিব পাৰে, তেতিয়া তাৰ উপায় কি কৰা হ'ব দেৱ, তাৰ বাবে নকৰিব চিন্তা, এই ভগৱানে মহাপ্ৰলয়ৰ মূৰ্তি ধাৰণ কৰি দানৱৰ ঘৰত ধুমুহা সৃষ্টি কৰিব, তেতিয়া দানৱৰ বাধাৰিবৰ সক্ষীণ হ'ব। পিছে দেৱৰা, মহাপ্ৰলয়ৰ সময়ত আমি মনুষ্যৰ বিষয় অসূৰ্য হৈ ৰ, তাৰ বাবে কোনো চিন্তা নকৰি মই নিমিষতে